আমাৰ নৰ্থ লক্ষিমপুৰ সাৰ্কুল অফিসাৰ ম্যামে আমাৰ থানাত এটা গোচৰ দিছিলে। তো তেখেতৰ অফিসাৰ নন্দন কুমাৰ বৰা সিনিয়ৰ এসিস্ট্যান্ট এন্ড তেখেতে আমাৰ নৰ্থ লক্ষিমপুৰ সাৰ্কুল অফিসাৰ সিনিয়ৰ এসিস্ট্যান্ট হয়। তেখেতৰ এগেইনষ্টত আৰু এজন পাব্লিকৰ এগেইনষ্টত /37/2022 under section আছে 120B 420 468 471 আৰু 409 IPC 420 ঠিক আছে। দেৱকৃষ্ণ দত্ত বুলি এজন মানুহৰ মিউটেশন কেস এটা এপ্লাই কৰিছিল, অনলাইন মিউটেশন কেস এপ্লাই কৰিছিল। আৰু এই অনলাইন মিউটেশন কেসটো যেটো এপ্লাই কৰিছিলে তাত যেটো ৰেজিষ্ট্ৰেচন ডিড বিলাক দিছিলে, কিন্তু ৰেজিষ্ট্ৰেচনটো ফেক ৰেজিষ্ট্ৰেচন দিছিলে। পিছত যেতিয়া ভেৰিফাই হৈছিলে তো সেই ৰেজিষ্ট্ৰেচন ডিডটো ফেক বুলি ওলাইছিলে। তো সেইটো বেছত এটা কেছ দিছিলে আৰু এই ৰিলেচন লৈ পেলাই দুইজনৰ মাজত টকা পইচাৰ কিবা লেনদেন হোৱা বুলিও অভিযোগ আছে। আৰু সেই লৈ পেলাই আমি আমাৰ নৰ্থ লখিমপুৰ থানাত এটা কেছ গোচৰ ৰুজু কৰিছিলোঁ। আৰু উক্ত গোচৰ লৈ পেলাই আমি নন্দন কুমাৰ বৰা আৰু যিজন ব্যক্তিৰ ওপৰত অভিযোগ দিছিলে তেওঁলোকক আমি ইতিমধ্যে আটক কৰি থানাত সোধা পোছা কৰি আছোঁ। আৰু এই সম্পৰ্কে আৰু আমাৰ অধিক তদন্তৰ কাম চলি আছে, তদন্ত শেষ হ'লে সবিশেষ ক'ব পাৰিম। দালাল নহয়, তেখেতৰ নিজৰে মাটি, কিন্তু যিটো ফেক যিটো আমাৰ ডিডবিলাক যে ৰেজিষ্ট্ৰেচন কৰিব লাগে তেখেতে ৰেজিষ্ট্ৰেচন কৰা নাছিল। আৰু ৰেজিষ্ট্ৰেচন নকৰি এটা ভুৱা ৰেজিষ্ট্ৰেচন নম্বৰ দিছিলে, যিটো এটা অপৰাধ হয়। তো এইটো লৈ পেলাই আমাৰ যিটো কেছ নম্বৰ আমি ৰুজু কৰিছোঁ এইটো হ'ল 637/2020 আণ্ডাৰ ছেকশ্যন আছে 120B 420 468 471 আৰু 409 IPC। দেৱকৃষ্ণ দত্ত বুলি এজন মানুহৰ মিউটেশ্যন কেছ এটা এপ্লাই কৰিছিলে, অনলাইন মিউটেশ্যন কেছ এপ্লাই কৰিছিলে। আৰু এই অনলাইন মিউটেশ্যন কেছটো যেটো এপ্লাই কৰিছিলে তাত যেটো ৰেজিষ্ট্ৰেচন ডিডবিলাক দিছিলে, কিন্তু ৰেজিষ্ট্ৰেচনটো ফেক ৰেজিষ্ট্ৰেচন দিছিলে। পিছত যেতিয়া ভেৰিফাই হৈছিলে তো সেই ৰেজিষ্ট্ৰেচন ডিডটো ফেক বুলি ওলাইছিলে। তো সেইটো বেছত এটা কেছ দিছিলে। আৰু এই ৰিলেশ্যন লৈ পেলাই দুইজনৰ মাজত টকা পইচাৰ কিবা লেনদেন হোৱা বুলিও অভিযোগ আছে। আৰু সেই লৈ পেলাই আমি আমাৰ নৰ্থ লখিমপুৰ থানাত এটা কেছ গোচৰ ৰুজু কৰিছিলোঁ। আৰু উক্ত গোচৰ লৈ পেলাই আমি নন্দন কুমাৰ বৰা আৰু যিজন ব্যক্তিৰ ওপৰত অভিযোগ দিছিলে তেওঁলোকক আমি ইতিমধ্যে আটক কৰি থানাত সোধা পোছা কৰি আছোঁ। আৰু এই সম্পৰ্কে আৰু আমাৰ অধিক তদন্তৰ কাম চলি আছে, তদন্ত শেষ হ'লে সবিশেষ ক'ব পাৰিম। 37/2022 আণ্ডাৰ ছেকশ্যন আছে 120B 420 468 471 আৰু 409 IPC 420 ঠিক আছে। দালাল নহয়, তেখেতৰ নিজৰে মাটি, কিন্তু যিটো ফেক যিটো আমাৰ ডিডবিলাক যে ৰেজিষ্ট্ৰেচন কৰিব লাগে তেখেতে ৰেজিষ্ট্ৰেচন কৰা নাছিল। আৰু ৰেজিষ্ট্ৰেচন নকৰি এটা ভুৱা ৰেজিষ্ট্ৰেচন নম্বৰ দিছিলে, যিটো এটা অপৰাধ হয়। তো এইটো লৈ পেলাই আমাৰ যিটো কেছ নম্বৰ আমি ৰুজু কৰিছোঁ এইটো হ'ল 637/2020 আণ্ডাৰ ছেকশ্যন আছে 120B 420 468 471 আৰু 409 IPC। আমাৰ নৰ্থ লখিমপুৰ সাৰ্কুল অফিসাৰ মেমে আমাৰ থানাত এটা গোচৰ দিছিলে। তো তেখেতৰ অফিসাৰ নন্দন কুমাৰ বৰা সিনিয়ৰ এসিস্ট্যান্ট এন্ড তেখেতে আমাৰ নৰ্থ লখিমপুৰ সাৰ্কুল অফিসাৰ সিনিয়ৰ এসিস্ট্যান্ট হয়। তেখেতৰ এগেইনষ্টত আৰু এজন পাব্লিকৰ এগেইনষ্টত আমাৰ নৰ্থ লক্ষিমপুৰ সাৰ্কুল অফিসাৰ ম্যামে আমাৰ থানাত এটা গোচৰ দিছিলে। তো তেখেতৰ অফিসাৰ নন্দন কুমাৰ বৰা সিনিয়ৰ এসিস্ট্যান্ট এন্ড তেখেতে আমাৰ নৰ্থ লক্ষিমপুৰ সাৰ্কুল অফিসাৰ সিনিয়ৰ এসিস্ট্যান্ট হয়। তেখেতৰ এগেইনষ্টত আৰু এজন পাব্লিকৰ এগেইনষ্টত